যতীন বৰা এতিয়া দিশহাৰা হৈ পৰিছে, ৰাঘৱৰ অভিনেতা যতীন বৰা এতিয়া দিশহাৰা হৈ পৰিছে, বিজেপিৰ নেতা যতীন বৰা এতিয়া উপায়হীন হৈ পৰিছে। যতীন বৰা এতিয়া কৰিব কি? যতীন বৰা এতিয়াই ভাবিবলৈ বাধ্য হৈছে যে মই কি কৰিলোঁ। উল্লেখ্য যে যিটো সময়ত কা আন্দোলন হৈছিল সেই সময়ত যতীন বৰাক লৈ সকলোৱে আশা কৰিছিল, যতীন বৰা কা আন্দোলনত নামি পৰিছিল, কিন্তু কা আন্দোলন লাহে লাহে শেষ হোৱাত যতীন বৰা আকৌ উভতি গৈছিল বিজেপিলৈ। এটা প্ৰশ্ন উত্থাপন হৈছে, যতীন বৰাই অৱশেষত ৰাইজক স্পষ্টীকৰণ দিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে। যতীন বৰাক লৈ যিবোৰ চৰ্চা হৈছিল সামাজিক মাধ্যমত, যতীন বৰাৰ চিনেমা নোচোৱাক লৈ ক্ৰাইম ব্ৰাঞ্চে আৰক্ষীয়ে মাতি পঠোৱাক লৈ যিবোৰ বিতৰ্কৰ সৃষ্টি হৈছিল আজি পুৱাৰ ভাগৰে পৰা সামাজিক মাধ্যমত চৰ্চা হৈছিল, তাৰ পাছতে যতীন বৰাই মুখ খুলিছে। আমি জনাইছোঁ আপোনালোকক যে যতীন বৰাই ৰাঘৱ নোচোৱাসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'ব নেকি, এনেধৰণৰ চৰ্চা চলিছিল সামাজিক মাধ্যমত। সামাজিক মাধ্যম ফেচবুকত যতীন বৰাক সমালোচনা কৰিছিল। ৰাঘৱ নোচোৱা অসমৰ 3,21,00,000 জনতাৰ কিমান লোক জেললৈ যাব লাগিব, এনেদৰে অসমৰ জনতাই প্ৰশ্ন কৰিছিল যতীন বৰাক। আৰু অৱশেষত যতীন বৰাই ফেচবুকত এই পষ্টটো লিখিছে। যতীন বৰাই কি লিখিছে আমি পঢ়ি দিব বিচাৰিছোঁ। সমূহ অসমবাসী ৰাইজক শ্ৰদ্ধা জনাই যতীন বৰাই জনাব বিচাৰে যে আপোনালোকে পোৱা খবৰ অনুসৰি কোনো ব্যক্তি বিশেষৰ বিপৰীতে বা ট্ৰল কৰাৰ বাবে ক্ৰাইম ব্ৰাঞ্চত গোচৰ দিয়া হোৱা নাই। চিন্তনীয় বিষয় এয়া যে ৰাঘৱৰ অৰ্থনৈতিক ক্ষতিৰ বাবেই হওক বা মোক হেয় প্ৰতিপন্ন কৰিবৰ বাবেই হওক, বিগত সময়ত মোৰ ফটো নাইবা ভিডিঅ' এডিট কৰি বিকৃত কৰাৰ লগতে দুদিনমানৰ আগতে এটা ছ'চিয়েল মিডিয়া প্লেটফৰ্মত এটা দুষ্টচক্ৰই গ্ৰুপ খুলিছে আৰু আহ্বান জনাই লিখিছে যে ৰাঘৱ চাবলৈ যিসকল ইচ্ছুক তেওঁলোকে এই গ্ৰুপত জইন হওক, যিটো আমাৰ ছবি জগতৰ বাবে ক্ষতিকাৰক। এই ঘটনাটোৰ আগতেও সংঘটিত হৈ আহিছে যদিও অসমীয়া ছবি উদ্যোগটোৰ কথা চিন্তা কৰি সেই দুষ্টচক্ৰৰ ইচ্ছাকৃত এনে এডিটেড ফটো ভিডিঅ' আৰু অপপ্ৰচাৰৰ আহ্বানৰ কাৰণ জনাটো আমাৰ দৰকাৰ বুলি অনুভৱ কৰোঁ আৰু তাৰ বিচাৰ হোৱাটো কামনা কৰোঁ। আনফালে ৰাঘৱ চিনেমাখন এতিয়াও হলত চলি আছে আৰু দৰ্শকে চোৱাৰ পিছত মনৰ ভাৱখিনিও জনাইছে। এই সময়ত এনে ফটো ভিডিঅ' আৰু গ্ৰুপ বনাই লিংক শ্বেয়াৰ কৰা ঘটনাটো শুভ লক্ষণ নহয় বুলি যতীন বৰাই লিখিছে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, যতীন বৰাক লৈ সামাজিক মাধ্যমত কি চৰ্চা হৈছে? ৰাঘৱ নাচালে যতীন বৰাই আৰক্ষী লগাই থানালৈ মাতি পঠিয়াব নেকি, এনেদৰে মানুহে প্ৰশ্ন কৰিছে। যতীন বৰাই যিখিনি ৰাঘৱৰ জৰিয়তে যিখিনি বিষয় উত্থাপন কৰিব বিচাৰিছে, শেহতীয়াভাৱে হলত চলি থকা ৰাঘৱ সামাজিক মাধ্যমত আপলোড কৰাসকলক লৈ বা গ্ৰুপ খোলাসকলৰ বাবেহে যতীন বৰাই ক্ৰাইম ব্ৰাঞ্চৰ ওচৰ চাপি দিছে বুলি কৈছে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ক্ৰাইম ব্ৰাঞ্চৰ ওচৰ চপা যতীন বৰাই প্ৰকৃতপক্ষে কেনেকুৱা ধৰণৰ বিচাৰ বিবেচনা কৰিছে, এয়াও হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ। একেটা সময়তে আমি জনাব বিচাৰিছোঁ, এইবাৰ যদি জেলত দিয়ে ইয়াৰ পাছত যতীন বৰাই আমাক কি কৰিব, এনেদৰে প্ৰশ্ন কৰিছে সামাজিক মাধ্যমত একাংশই। চিনেমা চোৱা নোচোৱা বা চিনেমাখনক সমালোচনা কৰি থকাসকলৰ প্ৰতি গোচৰ দিব আমাৰ ৰত্নেকাই, এনেদৰে ফেচবুকত বিভিন্নজনে লিখিছে, এনেদৰে বক্তব্য দি লিখিছে। একেটা সময়তে যতীন বৰাক লৈ চিনেমা নাচাওঁ বুলি ক'লে কেছ দিবলৈ আহে, কি দিন কাল আহিল, এনেদৰে মন্তব্য কৰিছে একাংশই। আৰু তাৰপিছত যতীন বৰাই ফেচবুকত এই পোষ্ট দি স্পষ্টীকৰণ দিবলৈ চেষ্টা কৰিলে, সামাজিক মাধ্যমৰ লোকসকলক আহ্বান জনালে যে চিনেমা নাচালে এনেধৰণৰ ব্যৱস্থা যতীন বৰাই গ্ৰহণ কৰা নাই, বৰঞ্চ যতীন বৰাৰ ক্ষেত্ৰত একাংশই এডিটেড ফটো বা ভিডিঅ' ব্যৱহাৰ কৰি যি অপপ্ৰচাৰ চলাইছে সেইসকলৰ বাবেহে যতীন বৰাই এনেধৰণৰ পন্থা ল'বলৈ বাধ্য হৈছে বুলি কৈছে। এতিয়া প্ৰশ্ন হৈছে যে সঁচাকৈয়ে নায়ক হ'ব খুজি খলনায়ক হোৱা যতীন বৰা এইবাৰ দিশহাৰা হৈ পৰিছে নেকি ৰাঘৱ চলচ্চিত্ৰখনক লৈ? ৰাঘৱ চলচ্চিত্ৰক লৈ যতীন বৰা কিয় দিশহাৰা হৈ পৰিছে? যতীন বৰাক লৈ কোনে কি ক'ব বিচাৰে? যতীন বৰাই সঁচাকৈ জেললৈ নিব নেকি, এনেধৰণৰ প্ৰশ্ন আহিছিল। ৰাঘৱ চোৱা নাই বহুতে, ৰাঘৱ যিসকলে চোৱা নাই সেইসকল জেললৈ যাব লাগিব নেকি, এনেধৰণৰ দুচিন্তা আহি পৰিছিল আজি পুৱাৰ ভাগৰ পৰা অসমৰ জনতাৰ। অসমৰ 3,21,00,000 জনতাৰ অধিকাংশই ক'ব বিচাৰিছে যে আমিও জেললৈ যাব লাগিব নেকি, কিয়নো আমি চোৱা নাই ৰাঘৱ। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, ৰাঘৱ নোচোৱাসকল জেললৈ যাব লাগিবনে নালাগে? কিন্তু অৱশেষত যতীন বৰাই স্পষ্টীকৰণ দিয়াৰ পাছতেই স্বস্তিৰ নিশ্বাস পেলাইছে ৰাজ্যবাসীয়ে। উল্লেখ্য বিষয়টো হৈছে যে ৰাঘৱ নাচালেও জেললৈ যাব নালাগে, এই কথা ইতিমধ্যে নিশ্চিত কৰিছে যতীন বৰাই। আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে আজি এগৰাকী ব্যক্তিৰ ক্ষেত্ৰত, এগৰাকী ব্যক্তিক যেতিয়া থানালৈ মাতি পঠিয়াইছিল
তার পরবর্তী সময় যতীন বরা সন্দর্ভত বিভিন্ন জনে সমালোচনা করেছিল আর সামাজিক মাধ্যমের জড়িয়ে যতীন বরাক সকলে সমালোচনা করেছিল আর অবশেষত যতীন বরাই সেই সন্দর্ভত মন্তব্য করেছে আর যতীন বরার ফেসবুক পোস্টর পিছত রাজ্যত ইতিমধ্যে আরম্ভ হয়েছে প্রতিক্রিয়া। উল্লেখ বিষয়টি হয়েছে যে যতীন বরাই যদি রাঘব নোচোয়ার জেলল নিবলৈ চেষ্টা চলাইছে তেনেহলে সেয়া দুর্ভাগ্যজনক বলে একাংশই কব বিচাৰিছে। আন একাংশর মন্তব্য যতীন বরার রাঘব বর্তমান সময় সিনেমা হলত চলি থাকলেও নাচাও বলে একাংশই লিখিছে, কিন্তু একটা সময়তে যতীন বরাই সিনেমাখন চাবলৈ সকলকে আহ্বানও জানাইছে। এটা প্রশ্ন আহিছে যে যতীন বরাই যেটু কারণত ক্রাইম ব্রাঞ্চত গোচর দিছিল সেয়া রাঘব নোচোয়ার বাবে নহয়, রাঘবর বিরুদ্ধে লিখার বাবেও নহয়, রাঘবর বিরুদ্ধে বাতৰি পরিবেশন করার বাবেও নহয়, সেয়া যতীন বরাই সেই সন্দর্ভত ক্রাইম ব্রাঞ্চত অবগত করেছিল এইভাবেই যে যতীন বরার ভিডিও আর ফটো এডিট করে একাংশই বিভিন্ন গ্রুপত শেয়ার করার লগতে আন একাংশই রাঘব চাবলৈ গ্রুপ বনাই দিয়া এই বিষয়টে যতীন বরা মনত কিছু ক্রিয়ার সৃষ্টি করলে আর যার পরবর্তী সময় যতীন বরা আরক্ষীর কাক চাপিল। অবশেষত যতীন বরাই এই নিশ্চিতি প্রদান করেছে যে রাঘব সন্দর্ভত রাঘব নোচোয়া সকলের বাবে যতীন বরাই এনে ধরনের কাম করা নাই, রাঘবক বিরোধিতা করা সকলের বাবেও করা নাই, বরঞ্চ অপপ্রচারত লিপ্ত হওয়া সকলের বাবে যতীন বরাই এনে ধরনের আশ্রয় গ্রহণ করবলগিয়া হয়েছে, আরক্ষীর আশ্রয় গ্রহণ করবলগিয়া হয়েছে বলে মন্তব্য করেছে। যতীন বরার স্থানত যদি আজি আপনি থাকিলে হেতেন বা যতীন বরার এই রাঘব নোচোয়ার তালিকাত যদি আপনি থাকি যদি আরক্ষে মাতি পঠিয়ালে হেতেন আপনাকে আপনি কি করলে হেতেন সেই সন্দর্ভত আপনি মন্তব্য করব পারিব।